চৌদিশে বিতৰ্ক অব্যাহত থকাৰ মাজতে এইবাৰ খিলঞ্জীয়া যুৱতী মহিলাক মুকলি ভাবুকি দিছে প্ৰাক্তন এ আই ডি এফ নেতাই খিলঞ্জীয়া যুৱতী মহিলাক লৈ প্ৰাক্তন এ আই ডি এফ নেতাৰ ভাবুকি ভৰা পোষ্ট বটদ্ৰোৱাৰ প্ৰাক্তন এ আই ডি এফ নেতা ছিদ্দিকুৰ ৰহমানে দেখুৱালে ধৃষ্টতা সংখ্যালঘু অধ্যুষিত অঞ্চলত কৰ্মসূত্ৰে থকা অসমীয়া জীয়ৰী বোৱাৰী মহিলাক ভাবুকি দি কৰিলে পোষ্ট সংখ্যালঘু অধ্যুষিত অঞ্চলত চাকৰি কৰা অসমীয়া যুৱতী মহিলাৰ লগত যদি কোনো ঘটনা সংঘটিত হয় তেন্তে উজনি অসমত ম্যাক অত্যাচাৰ কৰা ত্ৰিছটা সংগঠনৰ নেতাসকল দায়ী হ'ব সেয়ে সংখ্যালঘু অঞ্চলৰ পৰা শীঘ্ৰে খিলঞ্জীয়া যুৱতী মহিলাসকলক লৈ লৈ যাবলৈ ভাবোঁ কি ছিদিকুৰ ৰহমানৰ চিদ্দিকুৰৰ বিতৰ্কিত ফেচবুক পষ্টক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিটো কমেণ্ট ইয়াত মানে আমি কোনো ফিলিংছ কৰা নাই নাই হিন্দু নাই মুছলিম হিন্দু আৰু মুছলিমৰ মাজত আমাৰ গুড ৰিলেশ্যন কৈছোঁ তেওঁ আজি এইটো দি দুটা গ্ৰুপৰ মাজত ডিভিশ্যন কৰিব বিচাৰিছে আৰু আপোনাৰ যিমান আমাৰ এয়া এৰিয়াত মানে বহুত দূৰৰ দূৰৰ পৰা উজনি আপাৰ লোৱাৰ চবৰ পৰা আহি মানুহে ইয়াতে মানে কৰ্মৰ ক্ষেত্ৰত চাকৰি বাকৰি কৰি আছা তেওঁ এইটো মন্তব্য দিব নালাগিছিলে এইটো হিচাপে আৰু আমি সঁচাকৈ এইটো শুনি বহুত বেয়া লাগিছে আৰু তেওঁক অতি সোনকালে মানে মই ৰিকুৱেষ্ট কৰিছোঁ তেওঁক ইমিডিয়েট এৰেষ্ট কৰক চৰকাৰলৈ এটাই দাবী জনাম কাৰণ তেওঁ যিহেতু সেনে মন্তব্য কৰিছে আৰু তেওঁ জেদত পৰি হয়তো তেনেধৰণৰ কাম কৰিও পেলাব পাৰে গতিকে চৰকাৰলৈ এটাই অনুৰোধ যে তেওঁলোকে আমাৰ যি কৰ্মৰত সংখ্যালঘু এলেকাত যি আমাৰ কৰ্মৰত মহিলা আছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰক আৰু এওঁৰ ওপৰত যি চুতিগুৰুহমান তেওঁৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক কাৰণ তেওঁ যি মন্তব্য দিছে এক সুস্থিৰ পৰিস্থিতি সৃষ্টি নকৰিব যিহেতু আমি অসমত প্ৰথমৰ পৰাই হিন্দু মুছলিম হওক বা প্ৰত্যেকটো সম্প্ৰদায়ৰ মানুহ একেলগে বাস কৰি আহিছো ভাতৃ ভাতৃত্ববোধেৰে বাস কৰি আহিছো আমি একেলগে ভাতৃত্ববোধেৰে বাস বাস কৰি যাম আৰু যাতে তেনেধৰণৰ মন্তব্য এনেধৰণৰ বিষবাস্প বিয়পোৱা কোনো ব্যক্তি এওঁক দেখি যাতে দ্বিতীয়জন সৃষ্টি নহয় সেইবাবে

এৰ জহিৰ ইছলামৰ ক্ষমা খোজাৰ পিছত কিছু এই পৰিস্থিতি শান্ত হৈছিলে কিন্তু পুনৰ নামৰ এ আই ইউ ডি এফৰ মন্তব্য কৰিছে এই মন্তব্যই কিন্তু মই পুনৰ কৈছো প্ৰাঞ্জল এনে একাংশ সাম্প্ৰদায়িক নেতাৰ বাবেই বৰ্তমান ৰাজ্যত এক অশান্তিকৰ পৰিৱেশে বিৰাজ কৰিছে আৰু এইগৰাকী নেতাক শীঘ্ৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ কৰিলেহে ৰাইজ শান্ত হব কিন্তু এনেধৰণৰ মন্তব্য যি মই আহ প্ৰাঞ্জল এটা কথা কব লাগিব যে বৰ্তমান উজনি অসমৰ কিন্তু বহু জীয়াৰী বোৱাৰীয়ে কিন্তু নগাঁৱত টেটৰ চাকৰি বা বিভিন্ন সংখ্যালঘু চাকৰি কৰি আছে শিক্ষয়িত্ৰী চাকৰি আৰু বিভিন্ন সময়ত সম্প্ৰচাৰ কৰিছে তেনেধৰণৰ কি যিসকল আহ যুৱতী বা বোৱাৰী থাকে তেনেকুৱা যুৱতী বোৱাৰীক একাংশ দুষ্ট লোকে কিন্তু বিভিন্ন সময়ত টাৰ্গেট কৰি লয় আৰু আজি পোনপটীয়াকৈ যি এতিয়া যিহেতু এটা পোষ্ট দিছে যে এৰ এনেধৰণৰ যি অসমীয়া জীয়াৰী বোৱাৰীক যি ধৰণে

এআরফর নেতা আছে সিদ্দিকুর রহমান তো জ্বলা জিউ ডাবলি চেষ্টা করেছে যেহেতু যে পরিস্থিতি কিছু পরিমানে শান্ত হয়েছে আর উজনি বিভিন্ন ঠাই আহ জীয়াৰী বোৱাৰীসকলে টেক্স শিক্ষয়িত্ৰী হিচাপে ইয়াত কৰ্মৰত হৈ আছে আৰু তেওঁলোকে সুন্দৰভাৱে তেওঁলোকে তেওঁলোকৰ কৰ্মস্থলীত কাম কৰি আছে আৰু ঠিক তেনে সময়তে এই চিদিকুৰ ৰহমানৰ এই পষ্ট ইয়াতো বিতৰ্কৰ সৃষ্টি কৰিছে সংখ্যালঘু কৰিছে আৰু বহু সংখ্যক সংখ্যালঘু লোকে এই লৈ পেলাই বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যেই কাৰণেই চিদিকুৰ ৰহমানৰ নিচিনা এজন ব্যক্তিক অতি সোনকালে এৰেষ্ট কৰিব লাগে তেওঁ যিহেতু আহ এনেকুৱা এটা পোষ্ট কৰিছে যিটোলৈকে অসমত আকৌ যুঁজ জ্বলিব পাৰে অসমখন শান্তি সৃষ্টি কৰিব পাৰে

বোৱাৰী যিসকলে শিক্ষকতা কৰি আছে সেইসকলৰ আজি নিৰাপত্তা নাইকিয়া হৈছে মৰিগাঁও জিলাত বাংলাদেশী মূলৰ ম্যাসকলৰ পৰা আজি সৃষ্টি হৈছে এই বস্তুটো গতিকে নিৰাপত্তা শিক্ষকসকলক দিব লাগে তেতিয়া তেওঁ শিক্ষক নিযুক্তি দিছিল কৈছো তেতিয়া সেই স্কুলসমূহত যাওঁতে শিক্ষয়িত্ৰীসকলক টানি লৈ যায় ঘৰলৈ আমাৰ লগত বিয়া সমিতি কৰী আছে আপোনালোক কিয় জুই লাগিছে আপুনি কোনটো চিদিকুৰ ৰহমানৰ এই ভাবুকিৰ সত্যতা বৃহস্পতিবাৰে এনেধৰণেই বিধান বিধানসভাত দাঙি ধৰিছিল মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে ৰমাকান্ত দেউৰীয়ে কৈছিল কিদৰে সন্দেহযুক্ত বাংলাদেশী মিয়াৰ নিৰ্যাতন উৎপীড়নৰ বলি হয় হিন্দু খিলঞ্জীয়া শিক্ষয়িত্ৰীসকল আৰু ইতিমধ্যে আমাৰ সাংবাদিকেও কৈছে তাত টেট শিক্ষয়িত্ৰী আছে বিভিন্ন প্ৰান্তৰ পৰা গৈ কৰা শিক্ষয়িত্ৰী বহুকেইগৰাকী আছে ভাড়াঘৰ লৈ থাকে একাংশই পুৱাৰ ভাগত নিজৰ জিলাৰ পৰা যায় তাত দায়িত্ব সামৰে দায়িত্ব পালন কৰে পুনৰ নিজৰ জিলালৈ উভতি যায় এনেধৰণৰ বহু শিক্ষয়িত্ৰী আছে আৰু সেই শিক্ষয়িত্ৰীসকলৰ নিৰাপত্তাৰ প্ৰসংগটো আহিছে আৰু এইগৰাকী চিদ্দিকুৰ প্ৰাক্তন এ আই ডি এফ নেতা ধৃষ্টতা প্ৰদৰ্শন কৰিছে বৃদ্ধ বয়সত ধৃষ্টতা জলা জুইত ঘিউ ঢালিবলৈ চেষ্টা কৰিছে মোজামিল এতিয়া আৰক্ষীৰ যিহেতু অভিযান আৰম্ভ হৈছে হয়তো চিদ্দিকুৰক অতি শীঘ্ৰে কৰায়ত্ব কৰা হ'ব হয় অতি শীঘ্ৰে চিদ্ধিগুড়ক কৰায়ত্ব কৰা হব আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে আৰু যিকোনো মুহূৰ্তত চিদ্ধিগুৰি আৰক্ষীৰ জালত পৰিব পাৰে কিন্তু চিদ্ধিগুৰি ইতিমধ্যে পলায়ন কৰিছে বুলি আমি জানিব পাৰিছো তেওঁক বিচাৰি পেলাই বিভিন্ন ঠাইত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে আৰু এনেকুৱা এজন ব্যক্তিক আৰক্ষীয়ে

আৰু এ আই ই ডি এফৰ বিৰুদ্ধে পূৰ্বেও বহু অভিযোগ আছে বা সংখ্যালঘু একাংশ কিন্তু আহ বিভিন্ন ৰাজনৈতিক দলৰ যি নেতা আছে আমি নাম নকওঁ এটা বিৰোধী ৰাজনৈতিক দল সংখ্যালঘু তেওঁলোকেও কিন্তু সময়ে সময়ে ভোট বেংকৰ বাবে এনেধৰণৰ উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰে আৰু চিডিকুৰে যি ধৰণৰ মন্তব্য কৰিছে প্ৰাঞ্জল আজিৰ তাৰিখত অসমত পৰিস্থিতি কেনেকুৱা হৈ আছে সেয়া আপুনি দেখিছে সহজে অসমৰ প্ৰতিখন জিলাত আৰক্ষীয়ে তহল দিব লগা হৈছে আৰক্ষীয়ে পদৰ পদে তহল দিব লগা হৈছে জনসাধাৰণক যেনে ধৰণৰ শক্তিক সকীয়নি দিবলৈ তেনে সময়ত চিটিকোৰে যি মন্তব্য কৰিছে এই মন্তব্যই পুনৰ এৰ জুই জ্বলাব এই মন্তব্যই পুনৰ এৰ যি সাম্প্ৰদায়িক সম্প্ৰীতি অগনি জ্বলাব গতিকে এনেধৰণৰ যি যি ধৰণৰ এনেধৰণৰ যি বৰ্তমান মন্তব্য কৰা ব্যক্তিক শীঘ্ৰে আটক কৰা কৰিবলৈ বাবে কেৱল মাত্ৰ আহ অসমীয়া বা হিন্দু সমাজেই নহয় মুছলমান সমাজে দাবী জনাইছে সেয়া সত্য আৰু সেয়া সকলোৱে কৈছিলে সংখ্যালঘু ৰাইজেও কৈছে গ্ৰেপ্তাৰ কৰিব লাগে কাৰণ হিন্দু মুছলমানৰ মাজত বিভেদ আনিব পাৰে এনেধৰণৰ নেতাক কোনো কোনো কাৰণতে সহ্য নকৰে চিটি কৰি যি ধৰণে মন্তব্য কৰিছে যি এক যি মন্তব্য কৈছে অসমৰ মন্তব্য সেয়া কোনো নাৰীয়ে সহ্য নকৰে হিন্দুৱে হওক বা মুছলমানেই হওক কোনেও সহ্য নকৰে গতিকে এনেধৰণৰ নেতাক গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে যাতে ভৱিষ্যতে এনেধৰণৰ মন্তব্য কৰিবলৈ কোনেও সাহস নকৰে কোনেও সাতাম পুৰুষে সম্প্ৰীতিত অগ্ৰণি জনাবলৈ সাহস সাহস নকৰে সেয়া সকলোৱে বিচাৰিছে প্ৰাঞ্জল ধন্যবাদ দিনোৎপল আৰু মুজামিমিল শীঘ্ৰে একত্ৰিকৰণ হোৱাৰ দিশে বি পি এফ আৰু ইউ পি পি এল দল একত্ৰিকৰণৰ ইংগিত দিলে বি পি এফৰ বিধায়ক দুৰ্গা দাস বৰুৱে এফছোৰা আহ্বানৰ পিছতে একত্ৰিকৰণৰ কাম কাজ আৰম্ভ হৈছে একত্ৰিকৰণৰ পূৰ্বে শুকুৰবাৰে বৈঠকত মিলিত হয় দুই দলৰ নেতা এতিয়া ৰাষ্ট্ৰীয়তাবাদৰ বিৰুদ্ধে থিয় দিয়াৰ সময় বুলি মন্তব্য বি পি এফৰ বিধায়কগৰাকীৰ ৱেলকাম কৰিছোঁ তেওঁলোকৰ যিটো চিন্তা চৰ্চা জাতীয় সংগঠন হিচাপে বহুত আগৰ পৰাই তেখেতসকলে তেখেতসকলৰ মাজত কিবা আলোচনা বিলোচনা নিশ্চয় কৰিছে আমি ৱেলকাম কৰিছোঁ আৰু আমাৰ দল বি টি চি মানুহৰ স্বাৰ্থত আমাৰ দল গঠন হৈছে সকলো শ্ৰেণীৰ মানুহৰ স্বাৰ্থত আৰু যদি ক'ৰবাত আমি অলপো সহায় হ'ব পাৰোঁ আমাৰ দল আমি রাইজর পক্ষত থাকি আমি যদি অলপ সহায় হব আমাৰ কোনো আমাৰ ভালেই লাগিব এক নম্বৰ দুই নম্বৰ কথা হৈছে ৰাজনৈতিক দল হিচাপে নিজৰ নিজৰ কিছু নিয়ম নীতি থাকে সেই নিয়ম ৰক্ষা করার স্বাৰ্থত নিশ্চয় যদি তেনেকুৱা লাইনত যায়ো আলোচনা বিলোচনা দীঘলীয়া এটা পর্যায় আছে সেই পৰ্যায়টো নিৰ্বাচন কেন্দ্ৰিক বিষয় নিৰ্বাচন কেন্দ্ৰিক বিষয় কাৰণে নিশ্চয় হ'ব তাৰ মাজত পুনৰ ঘোচ লৈ হাত দাঙিলে চৰকাৰী বিষয়াই যোৰহাটত ঔষধ পৰিদৰ্শকক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ ঔষধ পৰিদৰ্শক তেজেন্দ্ৰ শইকীয়া ঘোচ লৈ থকা অৱস্থাতে হাতেলতে গ্ৰেপ্তাৰ হ'ল তেজেন্দ্ৰ শইকীয়া দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই অভিযান চলাই গ্ৰেপ্তাৰ কৰে তেজেন্দ্ৰ শইকীয়া ভূপেন বৰাৰ পত্ৰক লৈ মন্তব্য প্ৰকাশ কৰিছে কমলাক্ষদেৱ পুৰকয়স্থই মই কংগ্ৰেছত থাকোঁতেই ভূপেন বৰাৰ কথা কৈছিলোঁ ভূপেন বৰাই দলক বিশ্বাসঘাতকতা কৰি আছে মই যেতিয়া কৈছিলোঁ বিশ্বাস কৰা নাছিল এতিয়া বিশজন বিধায়কে একেই কথা কৈছে বিৰোধীৰ হিন্দুৰ প্ৰতি দৰত নাই ৰামৰ চিন্তাত নহয় ৰহিমৰ চিন্তাতহে বিৰোধী পঞ্জিকা চাই বিজেপিত যোগদান কৰিব কমলাক্ষই পত্ৰ যোৱাৰ আগতে মোৰ কথাটো তেতিয়া বিশ্বাস কৰা নাই ইহঁতে যে এটা এটা ব্লক প্ৰেচিডেণ্ট মণ্ডল প্ৰেছিডেণ্ট টকা কালেকশ্যন এম পিত টকা কালেকশ্যন হ'লে মোৰ কণ্ডিশ্যন আৰু এই কথাখিনি মই যেতিয়া কৈছিলোঁ আৰু তেতিয়া বহুতে মোৰ অপ'জ কৰিলোঁ আজিৰ দিনত গোটেইকেইটা বিধায়কে লিখিছে তাৰমানে কি হি ইজ ইনভলভ ভূপেন বৰা ইনভলভ হয় এইখিনি বস্তুতো এইখিনি দুই নম্বৰী কাম কামত তেখেতে ইনভলভ হয় এইটো কাৰণে বিধায়কবোৰো লিখিছে সেইটো কাৰণে এইবাৰ মই লিখা নাই কিন্তু মই আগতে মই অফিচিয়েলি কৈছিলোঁ আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়াকে কৈছিলোঁ আৰু অফিচিয়েলি মই কৈছিলোঁ তেতিয়া মানা নাই মোৰ কথাটো মানা নাই কমপ্লেইন কৰিছিলোঁ একদম অপেনলি কৰিছিলোঁ আৰু তেতিয়া মোৰ কথাটো মনা নাই এতিয়াতো দুটকা দুট পানীকা পানী হৈ গ'লে জল জল পটপট হৈ গ'ল বস্তুটো কিমান দুৰ্নীতিবাজ হয় কাৰণ গোটেইবোৰো বিধায়কে যেতিয়া লিখিব আৰু তেতিয়াতো নিশ্চয় কিবা এটা জাষ্টিফিকেশ্যন আছে সেইটো কাৰণে লিখিছে আৰু মই এই কথাখিনি ক'লো মই আগতে কৈছিলোঁ আৰু আজি এনেকুৱা লাগিছে যে কংগ্ৰেছৰ সনাতন ধৰ্মলম্বীবিলাকৰ মানে কাৰণে বা হিন্দু মানুহৰ প্ৰতি সিহঁতৰ কোনো চেণ্টিমেণ্ট সিহঁতৰ কোনো আৱেগ নাই যিটো পাৰ্টিৰ ওৱান পাৰ্চেণ্টৰ হিন্দু মানুহলৈ আৱেগ নাই হিন্দু মানুহৰ প্ৰতি সন্মান নাই হিন্দু মানুহৰ বিপক্ষত সদায় কথা কৈ থাকে ৰাম ভক্তবিলাকৰ কি হ'ব সিহঁতক ছাপোৰ্ট কৰিব লাগিছিল সিহঁতে এইটো চাপৰ্ট কৰা নাই যে ৰহিম ভক্তবিলাকৰ কিবা আপুনি কংগ্ৰেছৰ হৈ কিনে আপুনি কিয় ৰাম ভক্তবিলাকৰ কথাটো ক'লে এই এনেকুৱা মেণ্টেলিটি যিবিলাকৰ আছে এইটোত অলপ বেছি বেছি কৰিবলৈ আমাৰ বিৰাট টান পাইছোঁ সেইটো কাৰণে এই যে দূৰত্ব মেইনটেইন কৰি আছে পাঞ্জী আছে আৰু সি মিলি চাই মেলি টাইম আমাৰ সনাতন ধৰ্মত আমাৰ টাইমৰ কথা এটা আছে আৰু আমাৰ সময়ৰ কথা এটা আছে সেইবোৰ বস্তু চাই চাই মেলি নিশ্চয় মই সিদ্ধান্তটো ল'ম বাৰু আৰু আপোনাক জনাই দিম অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ যিয়ে ন কিয় আৰু কুৰ্মী মই পদত্যাগ কৰাৰ দিনাই কৈছিলো কংগ্ৰেছৰ আগতে মই এই কথাবোৰ কৈছিলো কংগ্ৰেছৰ বিধায়ক কমিছে সাংসদ কমিছে জনপ্ৰিয়তাও কমিছে দুহেজাৰ একৈশ চনৰ একৈশ জুন তাৰিখে বিশ্ব যোগ দিৱসৰ দিনাখনে মই যেতিয়া কংগ্ৰেছৰ পৰা ওলাই মই ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছিলোঁ উক্ত দিনাখনে মই কৈছিলোঁ আজিৰ পৰা তিনিবছৰ আগতে যে কংগ্ৰেছ এটা ডুবন্ত নাও কংগ্ৰেছ পতন হ'বলৈ গৈ আছে কংগ্ৰেছ নিশেষ হ'বলৈ গৈ আছে আৰু এই কংগ্ৰেছৰ আজি এটা সময়ত ন দহজন এঘাৰজন য'ত সাংসদ আছিল আজি সাংসদৰ সংখ্যা কমি কমি আজি তিনিজনে আহিল য'ত আজি আছিলে আশী নব্বৈ জন বিধায়ক আজি বিধায়কৰ সংখ্যা আজি কংগ্ৰেছৰ কমলাক্ষত্য প্ৰকষ্ট আমাৰ পিনে অহা শেষতীয়াকৈ শশী দাস ডাঙৰীয়া অহা শেষতীয়াকৈ বসন্ত দাস ডাঙৰীয়া অহাটোৱে ইতিমধ্যে প্ৰমাণ কৰিছে যে কংগ্ৰেছ দলৰ সংখ্যা কমি কমি বিধায়কৰ আহি আছে সাংসদৰ সংখ্যা কমি আহি আছে বিধায়কৰ সংখ্যা কমি আহি আছে জনপ্ৰিয়া জনপ্ৰিয়তাৰ সংখ্যা কমি আহি আছে অৰ্থাৎ তেওঁলোকৰ মাজত কাজিয়া পেচাল খালী বৃদ্ধি হৈ গৈ আছে সেইটোৱে এতিয়া পোহৰলৈ আহিছে আমি উমান আগতে কৈছোঁ তিনিবছৰ আগতে আমি কৈছিলোঁ যে কংগ্ৰেছ এখন দুবন্তনাও ইফালে বিধানসভাত ৰূপজ্যোতি কুৰ্মীৰ মুখত কৃষ্ণ বন্দনা অখিল গগৈৰ বিৰুদ্ধে আক্ৰমণাত্মক বিধায়কগৰাকী কেৱল সংবাদ মাধ্যমতহে চৰ্চাত থাকে অখিল গগৈ উজনিলৈ গ'লে জাতীয়তাবাদ কৰে অখিল গগৈয়ে নামনি অসমলৈ গ'লে অখিল গগৈয়ে কৰে মিয়া বাদ এই মন্তব্য ৰূপজ্যোতি কুৰ্মীৰ কৃষ্ণ কৃষ্ণ বজাও কৃষ্ণ র কৃষ্ণ বাজাওছি মা রাধা ঘুরি ঘুরি নাচুছি কি যে মধুর মিলন ও মা ঘুরি ঘুরি নাচুছি শিব র শিব বাজাওছি শিব র দম্বরু শিব বাজাওছি হে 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 মা ঘূৰি ঘূৰি নাচুচি ধন্যবাদ মানে কোন অখিল গগৈৰ কথা কৈছে শিৱসাগৰৰ বিধায়ক শিৱসাগৰ যিটো ডাঙৰ ঘটনা ঘটিছিল সেই ঘটনা ঘটাৰ পিছত তেওঁ তালৈ নগৈ কেৱল ফেচবুক লাইভ কৰি থাকিল কেৱল এই টিভি আগতে তেওঁ বক্তব্য দি থাকিল ঘৰলৈ খবৰলৈ এই যিগৰাকী ভণ্টী লগত ঘটনাটো ঘটিছিল সেই ভণ্টীৰ লগত ন্যনতম সজলতামূলকভাৱে খবৰ ল'বলৈ ঘৰত সময় নাছিল সেই বিধায়কজনৰ কথা কৈছে নেকি যিজন অখিল গগৈ ত্ৰিছটাকে জাতীয় সংগঠনে প্ৰতিবাদ কৰাৰ পিছত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তৎপৰতা দেখুৱাই ঘটনাটো আৰু নাবাহক মাননীয় মন্ত্ৰী জগদেশপ্ৰিকৈ ডাঙৰীয়াক পঠিয়াই মীমাংস কৰাৰ পিছত গোটেই সমগ্ৰ ঘটনাটোৱে ইতিমধ্যে শান্তিৰ এটা পৰিৱেশ অহাৰ পিছত আকৌ জলাঘুই জুই জ্বলাব বিচৰা ধৰণে এজন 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 বিধায়ক হিচাপে নহত্তম তেখেতৰ যিটো জ্ঞান থাকিব লাগিছিল এই প্ৰসংগত বিধানসভাত উত্থাপন কৰিব নালাগিছিল এই প্ৰসংগত উত্থাপন কৰি লাজ পোৱা এইজন কথা কৈছে নেকি যিজনে কেৱল মিয়া মিয়া কথা কৈ থাকিল উজনি অসমলৈ গ'লে জাতীয়তাবাদ নামনি অসমলৈ গ'লে বা মিয়াবাদ এই কথা কোৱা এই বিধায়কজন অখিল গগৈ মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইনখনৰ পৰা সুৰক্ষিত হ'ব মহিলাসকল মিছন বসুন্ধৰাৰ পৰাও উপকৃত হৈছে বহু জনসাধাৰণ কৃষি বিভাগৰ প্ৰতিও আশান ৰূপ সঁহাৰি পোৱা গৈছে এনেধৰণৰ কিছু প্ৰতিক্ৰিয়া সন্মুখলৈ আহিছে যোগেন মহনৰ মুখৰ পৰা শুনাব বিচাৰিছোঁ বিশেষকৈ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ সাতখনকৈ বিল আমি পাছ কৰাবলৈ সক্ষম হ'লোঁ বা সদনে অনুমতি দিলে আমি ধন্যবাদ জনাইছোঁ সকলো সন্মানীয় বিধায়কসকলক অধ্যক্ষ মহোদয়কে আদি কৰি ইয়াত সকলোৱে পাৰ্টিচিপেট কৰিছে এই বিলসমূহত বিশেষকৈ মুছলিম মেৰেজ এক্ট পুৰণাখন আমি ৰিপিল কৰি পিনি আকৌ নতুন এখন এক্ট আনিছোঁ এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম নমস্কাৰ